সুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি হেতু ফ্রি হৈ যাব আপোনালোকৰ লাভ হ'ব হয় নহয় এই সুদত যে টকা ধাৰ লয় খুদখৰ বিলাকৰ দোকানখন মই বন্ধ কৰিব খুজিছো 100 টকা ধাৰ দিয়ে আকৌ 20 টকা বোলে সুদেই দিব লাগে মাহত আরে এইটো এটা কি নতুন টেকনিক আৰম্ভ হৈ গ'ল কোনে কি ৰিসার্চ কৰি কি কি উলিয়াই থাকে দুখীয়া মানুহক অত্যাচাৰ কৰাৰ কাৰণে সেইকাৰণে এতিয়া আমি অসমত খুদখৰ বিলাকৰ ওপৰত আমি লাগি আছো দুদিন পিছত টিভিত পাবই যে সুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি হেতু ফ্রি হৈ যাব আপোনালোকৰ তাৰ ব্যৱস্থাটা কৰি আছো দুই এদিনতে ঘোষণা পাবই লাভ হ'ব হয় নহয় কাৰ কাৰ সুদত টকা ধাৰ আছে ঠিক আছে হাত উঠাব নালাগে দিয়ক এটো হাত উঠালে অলপ ঠিক নহ'ব হয়নে এটো ঠিক নহয় না 100 টকা ধার লয় 20 টকা খুদ দিব লাগে 30 টকা খুদ দিব লাগে আমি অসমখন অলপ সিস্টেমেটিক কৰিব লাগিব ভাল কৰিব লাগিব বন্দুক ললে অসম ভাল নহয় আন্দোলন কৰিলে অসম ভাল নহয় মনৰ ভিতৰত যেতিয়া জননী জন্মভূমিৰ প্ৰতি নিষ্ঠা থাকিব তেতিয়া আমাৰ অসমখন ভাল হ'ব তো খুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি হেতু ফ্রি হৈ যাব আপোনালোকৰ লাভ হ'ব হয় নহয় এই সুদত যে টকা ধাৰ লয় খুদখৰ বিলাকৰ দোকানখন মই বন্ধ কৰিব খুজিছো 100 টকা ধাৰ দিয়ে আকৌ 20 টকা বোলে সুদেই দিব লাগে মাহত আরে এইটো এটা কি নতুন টেকনিক আৰম্ভ হৈ গ'ল কোনে কি ৰিসার্চ কৰি কি কি উলিয়াই থাকে দুখীয়া মানুহক অত্যাচাৰ কৰাৰ কাৰণে সেইকাৰণে এতিয়া আমি অসমত খুদখৰ বিলাকৰ ওপৰত আমি লাগি আছো দুদিন পিছত টিভিত পাবই যে সুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি হেতু ফ্রি হৈ যাব আপোনালোকৰ তাৰ ব্যৱস্থাটা কৰি আছো দুই এদিনতে ঘোষণা পাবই লাভ হ'ব হয় নহয় কাৰ কাৰ সুদত টকা ধাৰ আছে ঠিক আছে হাত উঠাব নালাগে দিয়ক এটো হাত উঠালে অলপ ঠিক নহ'ব হয়নে এটো ঠিক নহয় না 100 টকা ধার লয় 20 টকা খুদ দিব লাগে 30 টকা খুদ দিব লাগে আমি অসমখন অলপ সিস্টেমেটিক কৰিব লাগিব ভাল কৰিব লাগিব বন্দুক ললে অসম ভাল নহয় আন্দোলন কৰিলে অসম ভাল নহয় মনৰ ভিতৰত যেতিয়া জননী জন্মভূমিৰ প্ৰতি নিষ্ঠা থাকিব তেতিয়া আমাৰ অসমখন ভাল হ'ব তো সুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি হেতু ফ্রি হৈ যাব আপোনালোকৰ লাভ হ'ব হয় নহয় এই সুদত যে টকা ধাৰ লয় খুদখৰ বিলাকৰ দোকানখন মই বন্ধ কৰিব খুজিছো 100 টকা ধাৰ দিয়ে আকৌ 20 টকা বোলে সুদেই দিব লাগে মাহত আরে এইটো এটা কি নতুন টেকনিক আৰম্ভ হৈ গ'ল কোনে কি ৰিসার্চ কৰি কি কি উলিয়াই থাকে দুখীয়া মানুহক অত্যাচাৰ কৰাৰ কাৰণে সেইকাৰণে এতিয়া আমি অসমত খুদখৰ বিলাকৰ ওপৰত আমি লাগি আছো দুদিন পিছত টিভিত পাবই যে সুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি হেতু ফ্রি হৈ যাব আপোনালোকৰ তাৰ ব্যৱস্থাটা কৰি আছো দুই এদিনতে ঘোষণা পাবই লাভ হ'ব হয় নহয় কাৰ কাৰ সুদত টকা ধাৰ আছে ঠিক আছে হাত উঠাব নালাগে দিয়ক এটো হাত উঠালে অলপ ঠিক নহ'ব হয়নে এটো ঠিক নহয় না 100 টকা ধার লয় 20 টকা খুদ দিব লাগে 30 টকা খুদ দিব লাগে আমি অসমখন অলপ সিস্টেমেটিক কৰিব লাগিব ভাল কৰিব লাগিব বন্দুক ললে অসম ভাল নহয় আন্দোলন কৰিলে অসম ভাল নহয় মনৰ ভিতৰত যেতিয়া জননী জন্মভূমিৰ প্ৰতি নিষ্ঠা থাকিব তেতিয়া আমাৰ অসমখন ভাল হ'ব